গুৱাহাটী বিধ্বস্ত, চাৰিওফালে পানী, অলিয়ে গলিয়ে পানী, নলা নৰ্দমা পথ একাকাৰ। আমি এটা আবাসৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ লৈছো। সেই আবাসলৈকে আমি আচলতে সেই কি পৰিৱেশত এই মুহূৰ্তত যিহেতু আচলতে একাঠো পানীৰে বা একোকাল পানীৰে ভৰি পৰিছিলে সেই আবাসসমূহ, সেই আবাসসমূহত এই মুহূৰ্তে এক অস্বাস্থ্যকৰ পৰিৱেশে ভৰি পৰিছে। কাৰণ তেলনীয়া জাবৰ, অন্যান্য সামগ্ৰী তথা গেলা দুৰ্গন্ধ পানীৰে এই মুহূৰ্তত ভৰি পৰিছে। আৰু সেইসমূহত এতিয়া প্ৰশাসনৰ তৰফৰ পৰা কি ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়াও হৈ পৰিছিল লক্ষণীয়। সাংঘাতিক বিপৰ্যস্ত আমাৰ জীৱন, একেবাৰে প্ৰতিগন্ধময় দুৰ্গন্ধময়, ফুটিতে মিছা কথা নকয়, আপোনালোকে নিজেই চালে এনেকুৱা পৰিস্থিতিত মানুহ জীয়াই থাকিব পাৰিবনে? এখন বিচনাৰ ওপৰত তিনিখন বিচনা তুলি মানুহ থাকিব লগা হৈছো, এনেকুৱা পৰিৱেশত কি কৰিব? কালি প্ৰশাসনে ব্ৰেড দুটা আৰু দুটা বটল দি পেলাই পানীৰ আমাৰ খাদ্যত্য সামৰিলে, এইটো কি তেওঁলোকৰ কৰ্তব্য নেকি? আপোনাৰ টেংকিত বিষাক্ত পানী সোমাইছে, এয়া বিষাক্ত পানী, কেনেকৈ জীয়াই থাকিম, কেনেকৈ উঠাম, কেনেকৈ খাম? সেইকাৰণে কৈছো দুবটল পানী আমাক নহয়, আমাক আৰু পৰ্যাপ্ত পৰিমাণৰ পানী লাগে। আৰু লগতে আমাৰ পানীখিনি ডাইভাৰ্চন কৰিব লাগে। আৰু লগতে প্ৰশাসনক জনাম যে আপোনালোকে চাওক, চিন্তা কৰক, আমি কেনেকৈ জীয়াই আছো, কেনেকৈ প্ৰতিগন্ধময় পৰিৱেশ, ইয়াৰ পৰা সোমাই আপুনি ভাত সাজ বা চাহ একাপ খাব নোৱাৰে, এনেকুৱা এটা পৰিৱেশ আমাৰ অব্যাহত। ভূমিস্খলনো নেৰানেপেৰা বৰষুণ যিহেতু এইকেইদিন হৈ আছে সকলোতে, সেই বৰষুণৰ বাবে ভূমিস্খলনৰ ঘটনা গুৱাহাটী মহানগৰীত বৃদ্ধি পাইছে। ইতিমধ্যে কেইবা ঠাইতো হৈছে, ভাস্কৰ নগৰতো হৈছিলে, আৰু ভাস্কৰ নগৰৰ পিছত আজি এই ধৰণে লিচু বাগানত আজি এই যিটো ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে। বাইদেউ গম কেতিয়া গম পাইছে, ৰাতিপুৱা হৈছে আজি? হয়, আমি 8:30 বজাত গম পাইছোঁ, মানে বহুত ডাঙৰকৈ শব্দ ওলাইছে। সেইটো কাৰণে এতিয়া এনে শুনিব পৰা মতে এখন ঘৰত 3 মানুহ আছিল, তেখেতসকল পিতৃ মাতৃৰ অকণমান মানে ইঞ্জুৰি হৈছে, আৰু বাচ্চাটো বৰ্তমান একো হোৱা নাই বুলি জানিব পৰা গৈছে। কি কৰিছে গুৱাহাটীৰ জনপ্ৰতিনিধিয়ে? এফালে পানীত দিশহাৰা গুৱাহাটীবাসী, আৰু সেই সময়ত মনোৰঞ্জনত ব্যস্ত গুৱাহাটীৰ সাংসদ কুলবুজা। কালিৰ কথাখিনি মই কালি কৈছোঁ, আৰু কালি যিখিনি ভাল কথা ৰাইজে মোৰ বিষয়ে কৈছে, মই পপুলাৰ বুলি কৈছে, মোক ভাল পাওঁ বুলি কৈছে, সেইখিনি কাটি পেলাই বাকীখিনি দেখুৱাইছে। সেইকাৰণে আপোনালোকেও সত্যৰ ওপৰত নিৰ্ভৰ কৰি কথাবোৰ দেখাব, যিখিনি ৰাইজে কয় আমাৰ ভাল, বেয়াখিনিও দেখাব। আৰু বানপানীৰ কথাটো যোৱাকালিয়ে গ'ল, মই ক'লোঁ যিখিনি ক'বলগীয়া, আজি খেলৰ কথা, মহাৰণৰ কথা আজি যিখিনি সুধিছে মই কৈছোঁ, আৰু যদি প্ৰয়োজন হয় মই নিশ্চয় আৰু ক'ম। ইফালে গুৱাহাটী জলমগ্ন হৈ পৰাৰ ফলত কেৱল ভুক্তভোগী সৰ্বসাধাৰণেই নহয়, ক্ষোভত ফাটি পৰিছে দল সংগঠনো। অতি সোনকালে মহানগৰ বাহিক সকাহ দিয়াৰ ব্যৱস্থা কৰিব লাগে, আৰু আৰু এই বানপানীৰ পৰা মহানগৰীক ৰক্ষা কৰিব লাগে। গুৱাহাটী মহানগৰীবাসী হিচাপে তেওঁ যে কৈছে গুৱাহাটীত তেওঁ কৃত্ৰিম বানপানী দেখা নাই, আমি লাজ পাইছোঁ। আৰু আমি সদৌ গুৱাহাটী ছাত্ৰ সন্থাই আজি কৰা দাবী জনাইছোঁ যে গুৱাহাটী মহানগৰীৰ যি সমস্যা, কৃত্ৰিম বানপানীৰ সমস্যা, অতি সোনকালে সমাধান কৰিব লাগে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত, বলেন ভট্টাচাৰ্যৰ সহযোগত, মৌচুমী শৰ্মাবোৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।